Bristi? মোৰ অকণমান দেৰি হৈ গ'ল, তোমাৰ খং উঠা নাইতো? খং খং কি উঠিব? আজিকালি যিহে ট্ৰেফিক জাম, আহিম বুলি ক'লেও সোনকালে আহিব নোৱাৰি নহয়। মই জানিছিলো তুমি ঠিক এনেকুৱাই হ'বা। এনেকুৱা মানে? এনেকুৱা মানে মানে কিছুমান আকৌ সাধাৰণ কথা এটা বুজিব নোখোজে নহয়। এতিয়া বাছত ট্ৰাভেল কৰিলে তোমাৰ টোপনি আহিব পাৰেতো, আৰু টোপনিত মানুহে কি কৰে তাৰ জানো কিবা ঠিক আছে। কিছুমানে আকৌ সেইটো কথাতে একেবাৰে। তুমি কাৰ কথা কৈছা? মই কৈছো আৰু, বাদ দিয়া, এতিয়া তোমাৰ কথা কোৱা। মোৰ কথা মানে? কিয়, ফোনত দেখো এটা বৰ দৰকাৰী কথা আছে বুলি কৈছিলা। কথাটো আচলতে মোৰ নহয়। তোমাৰ নহয়? নহয় মানে মোৰেই কথা। তুমি আচলতে কিয় মোক লগ ধৰিব খুজিছা তাকে জানিবৰ বাবে। তুমি এতিয়াও নাজানা এইটো কথা মই কেনেকৈ বিশ্বাস কৰিম। এটা ল'ৰাই এজনী ছোৱালীক যেতিয়া বাৰে বাৰে লগ পাবলৈ বিচাৰে, প্ৰতিটো ছেকেণ্ড প্ৰতিটো মুহূৰ্তত যেতিয়া কেৱল তেওঁৰ কথাকে ভাবি থাকে, তেতিয়াতো মই তোমাক ভাল পাওঁ বৃষ্টি। কিন্তু ৰবিদাই কৈছিল তোমাৰ বিয়া ঠিক হৈ আছে। আছিল, কিন্তু মই জানো। জানা আৰু কি, নহ'লে জানো তুমি মোৰ ওচৰলৈ আহা। বৃষ্টি এটা কথা কওঁ, মোৰো বিয়া ঠিক হৈ আছে। কি আছিল, মই ভাঙি দিলো। তোমাক ভাল পোৱাৰ পিছত মই জানো আন কাৰোবাক বিয়া কৰাব পাৰোঁ। ব'লা তোমাৰ মা দেউতাৰ ওচৰলৈ যাওঁ। মহাদেউহঁতেতো তাকেই বিচাৰিছিল। এতিয়া ভাস্কৰে বাসবিক বিয়া নকৰালে কাৰ কাৰণে? বৃষ্টিৰ কাৰণে। আৰু বৃষ্টি কোন জানো? মই বৃষ্টি, মই বাসবি। কিন্তু বাসবিৰ লগত ভাস্কৰ বিয়াৰ সৈতে সম্ভৱ নহয়, কাৰণ তেওঁৰ কাৰণে দেউতাহঁতৰ ইমান দিনৰ বন্ধুত্বৰ মৃত্যু হৈছে। এবাৰ আহি মোক চুপচা ক'ব নোৱাৰিলে? এতিয়া যাওক, যি হয় হ'ব। কিন্তু তই সঁচাকে কচোন, তই তেওঁক ভাল নাপাওঁ বুলি? পাওঁ, কিন্তু মোলৈ ফোন কৰা ল'ৰাটোকহে, মোৰ লগত বাছত কাজিয়া কৰা ল'ৰাটোক নহয়। ঠিক আছে, তেতিয়াহ'লে মই এতিয়াই বাবুক ফোনটো কৰি জনাই দিওঁ। কি কৰিব বিচাৰিছ তই? মই তেওঁক জনাই দিব বিচাৰিছো যে মই তেওঁক ভাল নাপাওঁ। কি, তই? নহয় মানে তই তেওঁক ভাল নাপাওঁ। চাওঁ দে ফোনটো। আৰে তাতে ইমান আচৰিত হ'বলগীয়া কিটো আছে? আৰু মই যে সদায় তাতে কাম কৰি থাকিম তেনেকুৱাতো কোনো কথা নাছিল। নহয়, কিন্তু হঠাৎ তুমি কাকো একো নোকোৱাকৈ? জীৱনত কিছুমান সিদ্ধান্ত মানুহে হঠাতে ল'ব লাগে। চেনেলটোৰ প্ৰতি মোৰ কোনো বেয়া ভাৱ নাই, কিন্তু মই তোমাৰ বৌক আৰু বহুত কিবা কিবি দিব খোজোঁ। চাকৰিটো পালোঁ, ভাবিলোঁ তেওঁক অকণমান বেছিকৈ সুখ দিয়াৰ বাবে মই কামটো লোৱা উচিত। সঁচাকৈ চফিকা বজি বৰ লাকি দেই। মোৰ কথা কৈ আছা যে এওঁৰ মতে তুমিও কম লাকি নহয় কিন্তু দেই। কিন্তু বৌ সেই একেটাই ল'ৰা। একেটাই ল'ৰা? অঁ, বাছত মোৰ লগত কাজিয়া কৰাটো, মোৰ লগত বিয়া ভঙাটো আৰু মোলৈ ফোন কৰাটো একেটাই ল'ৰা। বৌ তুমি হাঁহিছা? নাহাঁহি আৰু কি কৰিব, বিয়া ভঙা আৰু বাছত কাজিয়া কৰা কামটো সি বাসবিৰ লগত কৰিছে, পিছে ফোন কৰিছিল সি বৃষ্টিলে। গতিকে বৃষ্টিক ভাল নাপায় সি বাসবিক কেনেকৈ বিয়া পাতিব কোৱা? ৰকিতাৰ ঘৰটো কোনফালে? অকণমান আগলৈ গৈ সোঁফালে, চিধা গৈ আগুৱাই গৈ ৰাইট, অঁ সোঁফালে। তুমিও কিন্তু কাম কিছুমান কৰা, ৰাখিক বৃষ্টি সজাবলৈ তোমাক কিহে পাইছে? ৰকিতা, ৰকিতা মই আহোঁ। আৰে এইটো কেনেকুৱা কথা, চাওঁ আহচোন আহা আহা।
বহা বহাচোন আৰু এওঁৰ লগততো তোমাৰ ভাল চিনাকি আছে হয় চিনি পাওঁ এওঁক মই ভালকৈ চিনি পাওঁ অসভ্যত কৰবাৰ দেখিবলৈ মন নাযায় এনেকৈ আৰু থাকিব নোৱাৰি আজি দহ দিন হ'ল সি মোলৈ এটা ফোন কৰা নাই সি আৰু কি কৰিব আহিবৰ সময়ত আপুনি তাক যি সোপাহে কথা শুনাই আহিলে হেৰা মই তোমাৰ ল'ৰাৰ কথা কোৱা নাই মই মোৰ বন্ধু সত্যেনৰ কথা কৈছো আৰে মোৰতো এটাই বন্ধু আছিল আৰু সি সেইবোৰ কথাৰ কাৰণে তুমি মোক দুখ দিলে নহ'ব নহয় ঘৰত এটা ৰেডিঅ'ত এটা এজনী ছোৱালীৰ দুটা নাম থাকিব পাৰে বুলি মই কেনেকৈ জানিম ঠিক আছে মই বাৰু দুটা নাম ল'লো কিন্তু তুমি বৃষ্টিক ভাল পোৱাৰ কাৰণে বাখুবিক চাবলৈ নাযাবা সেইটো কেনেকুৱা কথা ঠিক আছে বৃষ্টি ঘৰলে মই যাম হব আপুনি বৌ তেতিয়াহলে মই আহো দেই ৰকেটৰ লগত কিন্তু আপুনিও আহিব ৰবা ৰবা তুমি অকলে কিয় যাবা মোৰ বাইক আছে নহয় মই একো তোমাৰ লগত কেলে যাম কিয় যাম মানে যাবতো লাগিবই বলা বাপৰে ইনশাল্লাহ এওঁ কিন্তু ঠিক গৃহস্থ হ'ব দেই বাছত এইবাৰ আগত তোমাৰ নিচিনা মুখ চোকা ছোৱালীৰ পাল্লাত নপৰিলেই হয় শুনাচোন হেৰি নীৰেনে আজিও ফোন কৰিছিল কিয় উফ পাহৰিলেই নে আমাৰ বাছুৰ বাবে যে গোবিন্দলাল দুৱাৰাৰ ল'ৰাটোৰ কথা কৈছিল ল'ৰাটো বোলে দুই এদিনতে ইউকেৰ পৰা আহিব